হেল্ল' গাইজ, এয়া ভাতখিনি লৈ ল'লোঁ আৰু এয়া লৈ লৈছোঁ চাওক চব্জিখিনি, কি মজা লাগিছে খাবলৈ। আৰু এফালে লৈ লৈছোঁ ফ্ৰাই মাছ, জলকীয়া, তিতা ভেকুৰী। আৰু আজি মই বইল খাওঁ কাৰণে ভাতো সৰহকৈ লৈ লৈছোঁ, কাৰণ যোনদিনা বইল হয় সেইদিনা মোৰ ভাতো সৰহকৈ লোৱা হয় আৰু সৰহকৈ খোৱাও হয়, সেইকাৰণে মজা গোন্ধটো, কি মজা গোন্ধ ওলাইছে। নিজে বনাই নিজে তাৰিফ কৰিছোঁ, আপোনালোকে বনাই পেলাই খাই চাব, বহুত টেষ্টি হয়। ঠাণ্ডা ভাত জোল অলপ সৰহকৈ লাগে, জোলটো কমে হৈছে। Thank you.
Gracias.